যৌগাই পাৰ্চী জিলা নি পানেৰিধানসভা বিয়াবা সানচনি গেজৰ গদানেই লুপোন বিকেদি বিয়াবি এম এল এ তামীনবা আামায়ন আপুনি বিশ্বজিম সমান মথাই সমান যৌগাই মান্থ বিসায়খতি সমা খাই এম এল এ বিশ্বজিৎ দমাৰী থাকে গাঁও বিয়াব গী লুপ আৰু লুপোনগাং মাকাছে বিখে আৰু অন্থাই খাম্প বাইদেউ হাবাফাৰ সমাজাৰী নুনাই দি গাবি টংলা হাল তান গেজৰ টানে অন্থাই খাম্প বিকে পানী বিধান সভা বিয়গ লৈ দেমাৰীলা টাউন এৰিয়া বহুত আমাৰ আৰু যিবোৰ টেণ্ডাৰ হৈ পেলাই এতিয়া কাম কৰিব আমি বহুতে আৰম্ভ কৰি দিলোঁ আমাৰ বাৰটা ড্ৰেইনৰ আঁচনি আছিলে সেইটো আমি সকলোতে আজিয়ে আৰম্ভ কৰি দিলোঁ আৰু টংলা টাউনৰ সংযোগী পথ আমাৰ চাৰি পাঁচটামান আছিলে সেইটো আমি আৰম্ভ কৰি দিলোঁ এটা গৌৰৱ পথ এইটো আমি আৰম্ভ কৰি দিছোঁ তাৰপিছত কেইটামান টংলা টাউনৰ বাহিৰত আমাৰ ৰাস্তা আছে ৱাৰ্ডৰ বাহিৰত সেইটো আমি কৰিছোঁ এইবাৰ আমি টংলাত বহুতখিনি আঁচনি দিব পাৰিছোঁ যে চৌৰাল্লিছ কোটি টকাৰ আমাৰ পানী যোগান আঁচনি এতিয়া চলি আছে ডিচেম্বৰ মাহৰ ভিতৰত খোৱা পানী আমি দিব পাৰিম আমাৰ টংলাত আই বি নতুনকৈ আমি কনষ্ট্ৰাকশ্যন কৰিছোঁ প্ৰায় চাৰে চাৰি কোটি টকাৰ সেইটো কাম আমাৰ চলি আছে টাউন হল টংলাত এতিয়া হ'বলৈ গৈ আছে গতিকে অতি শীঘ্ৰেই হ'ব আই বিৰ কাষতে গতিকে সেইটোও আমি পালোঁ আৱণ্টন ইয়াৰ পিছত আমাৰ কিছুমান স্কুল কলেজ তাত আমি ফাণ্ড পালোঁ টংলা কলেজত আমি দহ কোটি টকা পালোঁ তাৰে পাঁচ কোটি টকা আমাক অলৰেডি ফাৰ্ষ্ট ইনষ্টলমেণ্ট হিচাপে মুখ্যমন্ত্ৰী ডাঙৰে দি দিলে ইয়াৰ পিছত আমাৰ টংলা হায়াৰ ছেকেণ্ডেৰীত আমি আঠ কোটি টকা পালোঁ টংলা মডেল কলেজত আমি সাত কোটি টকা পালোঁ বাকী মোৰ ফাণ্ড বা আন টাইট ফাণ্ড বা চি এমৰ পৰা আমি কয় ফালে ক'ৰবাত ন লাখ টকা ক'ৰবাত আঠ লাখ টকা ক'ৰবাত বিছ লাখ টকা তেনেকুৱা ধৰণৰ আমি দি আছোঁ স্বায়ত্ব ভৱন আমাৰ পঁচিছ লাখ টকা এটল আমার হবলে গৈ আছে বাকি টংলা টাউনের মাজমজিয়াদি ওদালগুড়ি মানে ব্যাংবাড়িরপরা হয় আমার সার্কেল অফিস এইটা রাস্তায় দি যাব তা ভেরগাঁও নওকাতালেকি এশ পনেরো কোটি টাকা আমার হয়ে গেল আসাম মালাত আর মুখ্যমন্ত্রী দশ মার্চত আহি ইয়ার শুভারম্ভ করি বগামাটিরপরা খাগড়াবারী হয় পালে ভেরগাঁও হয় টংলা সংযোগ হ'ব এশ পঁয়ত্ৰিছ কোটি টকাৰ কাম নিশ্চিত আঁচনিৰ আণ্ডাৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো আমাক দিলে ইয়াৰো আমাৰ আৰম্ভ হ'ব টেণ্ডাৰ হয় চব ক্লিয়াৰ হৈ গ'ল তাৰ বাদেও আমাৰ তেনেকুৱা বহুত আঁচনি আছে যে সেইবোৰ আঁচনি মুখ্যমন্ত্ৰী ডাঙৰে সেইদিনা শিলান্যাস কৰিব ডাঙৰ ডাঙৰখিনি সৰু সৰুটো মই কৰি আছোঁ গতিকে এক হাজাৰ কোটিতকৈ বেছি টকাৰ আঁচনি আমাক মুখ্যমন্ত্ৰী ডাঙৰে পানীৰ সমষ্টিত দিলে তাৰ কাৰণে মই তেখেতক আন্তৰিক ধন্যবাদ জনাইছোঁ পানেৰি অঞ্চলত ৰাইজৰ হয় ফালে উত্তৰ অঞ্চলত খোৱা পানীৰ যথেষ্ট অসুবিধা তাত বৰিং কৰিও পানী নাপায় আমি আজি ভূটানৰ পৰা প্ৰায় এশ সত্তৰ কোটি টকাৰ প্ৰজেক্ট এতিয়া কৰি আছোঁ যিটো ডিচেম্বৰ মানৰ ভিতৰত গোটেই এলেকাত পঁচিছ হাজাৰ পৰিয়ালে উত্তৰ অঞ্চলত ইউ টি ৰোডৰ উত্তৰফালে গোটেই পানী পাই যাব গতিকে তেনেকুৱা আমি এতিয়া যিমান পাৰোঁ চেষ্টা কৰিছোঁ কি বহুত বছৰ এই অঞ্চল বিভিন্ন আঁচনিৰ পৰা বঞ্চিত হৈ আছিল আৰু সঠিকভাৱে কোনেও সেইটো ভালদৰে উপস্থাপন কৰিব পৰা নাছিল আৰু সংযোগ ক্ৰমে আজি যিমান মন্ত্ৰী ডাঙৰীয়াসকল আছে মোৰ চবেই চিনাকি মোৰ চবেই ক্ল'জ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁক সদায় দুই হাজাৰ একৰ পৰাই মই একেলগে পাই আহিছোঁ একেলগে কাম কৰিছোঁ গতিকে মই যিখিনি ৰাইজৰ পৰা শুনিছোঁ ৰাইজে যিখিনি দুখৰ কথা কৈছে সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মন্ত্ৰী ডাঙৰীয়াসকলক কথা পাতি অনুৰোধ কৰিছোঁ সেই অনুযায়ী তেখেতসকলে আমাৰ সেই প্ৰয়োজনবিলাক সেই আঁচনিবিলাক চেংচন কৰি কৰি দি আছে গতিকে এনেকুৱাকৈ যদি গৈ থাকে মই ভাবোঁ মোৰ পাঁচ বছৰ টাৰ্মত সব কাম হৈ যাব ইয়াৰ পিছত আৰু মোৰ দৰকাৰ নাই আৰু মানে বেকাৰ হৈ যাম পিছত কাম কৰি আছোঁ এতিয়া চবতকৈ টংলাৰ আশে পাশে মংগলদৈকে প্ৰব্লেম হৈছিলে জালিমুখ মানে কিবা ভাঙি যোৱাৰ কাৰণে আঠৰি এতিয়া জালিমুখটো আমাৰ বন্ধ হ'ল পোন্ধৰ কোটি টকা আমাক দিছিলে আৰু সেইটো কাম সম্পূৰ্ণ হৈ এতিয়া জালিমুখ মানে বান্ধটো বন্ধ হ'ল আৰু সেইটো হোৱাৰ লগে লগে আমাৰ যথেষ্ট যোৱাবাৰ যিটো মানে ফ্লাডৰ ছিজন আছিলে সেই ফ্লাডৰ ছিজনত বহুতখিনি আমাৰ ৰক্ষা পৰিছে তাৰ বাদিও আমাৰ মানে কিছুমান আমি ডাঙৰ ডাঙৰ প্ৰজেক্ট দিছোঁ আৰু মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলৰেডি নিৰ্দেশ দিছে আৰু পি জু হাজৰিকীয়া ডাঙৰীয়া নিজে টেকআপ কৰি আছে গতিকে সেইবোৰো পৰ্যায়ক্ৰমেই হ'ব বানপানীৰ আগত যিমান আমাৰ কিছুমান তেনেকুৱা ধৰণৰ মানে ভয়ানক এটা কিবা আছে পজিশ্যনত এইখিনি আমি যিমান পাৰোঁ টেম্প'ৰোৰী ৱৰ্ক কৰাৰ কাৰণে চেষ্টা কৰিম এতিয়া নাই চোৱা এতিয়াতো আমাৰ পানীৰ সমষ্টি আজি যাৰ কৃপাত ইমান আমি উন্নতি হৈছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু শক্তিশালী কৰিব লাগে তেখেতৰ ওপৰত মোদী ডাঙৰীয়া আছে গতিকে মইতো মোৰ সমষ্টি মই বিচাৰোঁ মানে পুনৰবাৰ মোদী চৰকাৰ হ'ব লাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া মোদী ডাঙৰীয়া মিলি ফালে যাতে আমাৰ পানীত আজি এক হাজাৰ দিছে আৰু যেন পাঁচ হাজাৰ কোটি টকাৰ আঁচনি আৰু আমাক দিব পাৰে গতিকে সকলো ৰাইজে আমি উন্নয়নৰ হকেহে ভোট দিব লাগে আৰু যিটো আজি অকল ৰাস্তা পদূলি নহয় আমাৰ ব্যক্তিগত জীৱনলৈকে চৰকাৰে আজি বিভিন্ন আঁচনিৰ দ্বাৰা আমাক উপকৃত কৰিছে আজি অৰুণোদয়ৰ পৰা চেল্ফ হেল্প গ্ৰুপবিলাকক আমাৰ লাখপতিয়া লাখপতি বাইদেউ না কি কৰিব ওলাইছে চবে দহ হাজাৰকৈ পাব পিছত পঁচিছ হাজাৰ পাব তাৰপিছত পাঁচ লাখ টকালৈকে লোন ল'ব পাৰিব আমাৰ গোটেই যিমান মানে দুখীয়া মানুহ আছিলে দুখীয়া বুলি নহয় মিডল ক্লাছলৈকে যাৰ পাঁচ লাখ টকাৰ অকণমান মানে কম পাঁচ লাখ টকালৈকে ইনকাম আছে ৰেচন কাৰ্ড দিলে যিটো ৰেচন কাৰ্ড হোল্ডাৰে আজিৰ দিনটোত সকলো বি পি এলৰ আঁচনিটো পাবলৈ সক্ষম হ'ল আয়ুস্মান কাৰ্ড সেইবোৰ আমাক বহুত সহায় কৰিছে কেতিয়াবা এক্সিডেণ্ট কেতিয়াবা ডাঙৰ বেমাৰ যাৰ হৈছে তেওঁলোকে সেইবিলাক বুজি পাইছে গতিকে ইয়াৰ পিছত যিটো আৱাস যোজনা আছিলে ঘৰ গতিকে ঘৰটো শেষ হৈছিলে কিন্তু মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি ঘোষণা কৰিছে আকাৰ ঘৰ যাৰ নাই তেওঁলোকক আকৌ ঘৰ দিব কৃষককো তেনেকুৱা দিছে গতিকা ধরনের ব্যক্তিগত জীবন লকে আজির চাইছে গতি নিশ্চয় রাইজে সেটাই ভাল পাইছে আৰু সবে বিচাৰে যে আমাৰ উন্নয়ন চলি থাকক আর সেই ব্যক্তিবিলাকে আমাৰ দেশ পরিচালনা কৰি থাকক